তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰত ভয়ংকৰ অগ্নিকাণ্ড। তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰৰ 5 নং খাতটো আছিল এটা গেছ প্ৰডিউচিং খাত, আৰু তোমালোকে জানি আচৰিত হ'বা যে প্ৰতিদিনে ই প্ৰায় 80,000 কিউবিক মিটাৰ গেছ উত্থাপন কৰে। আৰু এই গেছ উত্থাপন কৰে পৃথিৱীৰ প্ৰায় 3,870 মিটাৰ তলৰ পৰা। আৰু এই তৈলক্ষেত্ৰটো উত্থাপন কৰিছিল অইল ইণ্ডিয়া লিমিটেডে 2006ত। এই নেচাৰেল গেছ বাৰু কেনেকৈ উত্থাপন কৰে? তাৰ এটা প্ৰক্ৰিয়া আছে যে ইলেক্ট্ৰিক চাৰ্জসমূহ তললৈ পঠিয়াই দিয়া হয় আৰু ইয়ে গৈ ৰগবোৰক এফেক্ট কৰে, আৰু এই ৰগবোৰক কৰাৰ পাছতেই এটা হাইলি লিকুইড ফ্ৰেচিং চলিউশ্যন খাতটোৰ ভিতৰলৈ সুমুৱাই দিয়া হয়, আৰু এই ৰগবোৰ ভাঙি নেচাৰেল গেছ বাহিৰ কৰি ওপৰলৈ উলিয়াই আনে, আৰু এনেদৰেই নেচাৰেল গেছসমূহ উত্থাপন কৰা হয়। আৰু এই প্ৰেছাৰ যিটো বেলেন্স থাকে সেই বেলেন্সটো কেতিয়াবা চেঞ্জ হয়, অৰ্থাৎ এই বেলেন্সৰ পৰিমাণ কম বেছি হ'লেই তাত কণ্ট্ৰল কৰিব পৰা নাযায়, আৰু তাক যদি সময়মতে কণ্ট্ৰল কৰিব পৰা নহয় তেতিয়াই ই ভয়ংকৰ ৰূপ লয়, আৰু এই ভয়ংকৰ ৰূপ লৈ এই গেছসমূহ ওপৰলৈ নিৰ্গত হ'ব কৰে, আৰু এনেদৰে গেছসমূহ ওপৰলৈ ক্ৰমান্বয়ে নিৰ্গত হৈ থাকে। এই গেছ নিৰ্গত ই এটা নতুন নহয়, ইয়াৰ আগতেও দিখম অৰ্থাৎ ডিব্ৰুগড়ৰ অইল ৱেলতো 2005ত এনেধৰণৰ ঘটনা ঘটিছিল, আৰু ঠিক তেনেদৰে ৰুদ্ৰসাগৰতো 1970ত এনেধৰণৰ অইল ৱেলত এনেকুৱা ঘটনা ঘটিছিল, আৰু সেই ঘটনা প্ৰায় 3 মাহ ধৰি লাগিছিল, অৰ্থাৎ 3 মাহ ধৰি তাৰ পৰা গেছ নিৰ্গত হৈ আছিল।